ৰাতিপুৱাই ৰ'দতে অকণমান বহি লৈছোঁ, কাৰণ ৰাতিপুৱা ৰ'দটো অকণমান কোমল কোমল হৈ থাকে, মানে ইমান টানকৈ ৰ'দটো নিদিয়ে যিহেতু স্কিনত নধৰে। ছ' ৰাতিপুৱা ৰ'দটো ল'ব লাগে, আৰু মানে বেছিকৈ ৰ'দত থাকিবও নালাগে, ঠাণ্ডা দিনত হ'লে স্কিনটো ফাটি যায় বুলি কয় বেছিকৈ ৰ'দত থাকিলে মানে। আৰু ইফালে আগফালে ৰ'দতে বহি পুৱাৰ চাহকাপ খাই লৈছোঁ, ৰ'দতে বহিলে এইপিনে চাহ খাই আছোঁ। আৰু মোৰ অন্য এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জানাইছোঁ, আশা কৰিছোঁ নিশ্চয় সকলো ভালেই আছে আৰু বৰ্তমান ময়ো ভালেই আছোঁ বাৰু। আৰু আজি ভিডিঅ'টো চাই থাকক তেতিয়াহ'লে স্কিপ নকৰাকৈ শেষলৈকে। আৰু ৰাতিপুৱা এতিয়া চাহকাপ খাওঁতে দেৰি হৈ গৈছে, গা পা ধুই আহিলোঁ সোনকালে, সোনকালে মানে 9টা বাজিলে, 9টা বাজতহে আজি চাহ খোৱা হৈছে আৰু উঠাই দেৰি আহিছে, চকু ফুলি আছে, 8:30 মানতে উঠিছোঁ আজি, দেই বহুত দেৰিকৈ উঠা হ'ল। আৰু আজি ৰ'দটো দিছে বাৰু, বতৰটো দেই ভালেই কৰিছে, ৰ'দ পৰি থাকিলে উঠিবলৈকে মন নাযায়, মানে ৰ'দটো পাই থকা হৈছে, চ' মানে ভাল লাগে ৰ'দত বহি পিনি। আৰু ৰ'দতো বহি থাকিলেও নখকেইটাও চাফা কৰিলোঁ, আজি যিহেতু ছানডে হয়। আৰু কি হ'ল মোৰ চকচোন হাতৰ নখকেইটা, মই এনেকৈ নেইল পলিচটো এডোখৰ এডোখৰ এৰাই গ'লে মানে চাফা কৰিবলৈ বহুতেই বেয়া পাওঁ মই, আৰু এনেকৈ হাতেই চিকুটি চিকুটি এৰাই থাকোঁ। আৰু কাৰ কাৰ এনেকুৱা হয় জনাবচোন, মানে এডোখৰ এডোখৰ এৰাই যায়, এনেকৈ এনেকৈ হাতখনেই কৰি থাকোঁ। আৰু নেইল পলিচ ইয়াৰ ওপৰতে লগাই দিম ভাবিছোঁ, চাফা কৰি নাথাকোঁ আৰু, বহুতেই আমনি লাগে চাফা কৰি থাকিবলৈ, ভাল নালাগে, কামোৰ কামোৰ লাগে। আৰু কি হৈছে, যোৱাৰ দুদিন মানে তাৰ আগতেই, যোৱা কালিও নহয় তাৰ আগ আগৰাতি হেৰি বনাইছিলোঁ, নাফু বনাইছিলোঁ। চ' মানে অকণমান ভিডিঅ' কৰি থৈছিলোঁ, খাই ভাল পালে শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ। মই বনাইছিলোঁ আৰু কেনেকৈ বনাইছিলোঁ আৰু তাকে চাব আপোনালোকে, মই ভিডিঅ'টোত এড কৰি দিম, যদি ভাল পায় জনাব আৰু তেনেকৈ বনাই খাই চাব মই যেনেধৰণে বনাইছিলোঁ, ভিডিঅ'টো এড কৰি দিম বাৰু। খাবলৈ ভালেই হৈছিলে, আৰু মই মানে নাফু খাইছোঁ আগত, কিন্তু নিজে বনাই খোৱা নাছিলোঁ কালি, মানে এইবাৰ ফাৰ্ষ্ট টাইম নিজে বনাইছিলোঁ, চ' ভালেই হৈছিলে খাবলৈ। আৰু তাকে ভিডিঅ'টো এড কৰি দিম। আৰু এইফালে নাফু মই এটা টাবত উলিয়াই ল'লোঁ, আৰু ইয়াত আধা কেজি নাই, অলপমান কম আছে, পেকেট নাফু হয়। আৰু ইয়াতে অকণমান গৰম পানী দি দিম, বেছি গৰম পানীও নহয়, বেছি উতলা পানী নহয়, আৰু অকণমান মানে কুহুমীয়া টাইপৰ পানী দি দিছোঁ। এইখিনি যিটো পেকেটত আছিলে অকণমান ধুই লৈছোঁ, আৰু এতিয়া গৰম পানীৰ পৰা এটুকুৰা এটুকুৰাকৈ ছিঙি ল'ম, যিহেতু ডাঙৰ ডাঙৰ হৈ আছে। আৰু এপাহ এপাহকৈ মই এতিয়া ছিঙি ল'লোঁ নাফুখিনি, আৰু মানে কি হয় অকণমান গোন্ধ এটা ভাৱ ওলায় যিহেতু পলিথিনত থাকে, মানে পেকেটত থাকে, চ' সেইটো কাৰণে অকণমান গৰম পানী দি ধুই ল'ব লাগে। আৰু এতিয়া ধুই ল'লোঁ, আৰু ডাঙৰ ডাঙৰ হৈ থকাখিনি মই সৰু সৰুকৈ কাটি ল'ম, যিহেতু ডাঙৰ ডাঙৰকৈ বনালে ভাল নালাগিব, সমানকৈ সকলোখিনি সমানকৈ কাটি লৈছোঁ। আৰু এতিয়া মই সৰু সৰুকৈ নাফুখিনি কাটি ল'ম, আৰু এতিয়া ইয়াৰ লগতে আৰু কাটি ল'লোঁ এপিনে নাফু, এপিনে বেঙেনা আৰু আলু, আলু আৰু বেঙেনা আৰু নাফু। আৰু আনফালে লৈছোঁ মই এটা বিলাহী, ধনিয়া গুড়ি, জিয়া আৰু অকণমান গৰম মছলা আৰু নহৰু আদা আৰু জলকীয়া আৰু পিঁয়াজ লৈছিলোঁ। আৰু আনফালে কেৰাহী এটাত গৰম হ'বলৈ দিছিলোঁ আৰু ইয়াতে মিঠাতেল দি দিলোঁ। আৰু এতিয়া যিখিনি মছলা, পিঁয়াজ, আদা চব একেলগে মই তেলতে দি দিম সকলোখিনি। আৰু মই এতিয়া এইখিনি দি দিছোঁ, প্লেটত যিমানখিনি মানে চব আছিলে, মছলা আছিলে আৰু পিঁয়াজ, নহৰু, আদা, জলকীয়া গোটেইখিনি একেলগতেই মই তেলতেই দি দিম। বিলাহীও দি দিলোঁ, দিয়া নেদেখুৱালোঁ, ইয়াতে নিমখ হালধিও জোখমতে দি দিলোঁ। আৰু এইখিনি এতিয়া বিলাহীখিনি অকণমান গলাই ল'ম, মানে ভাজি আছোঁ বিলাহীখিনি গলি যোৱালৈকে। আৰু মই সকলোখিনি তেলতেই দি দিলোঁ আৰু নেদেখালোঁ দিয়া। আৰু এতিয়া মই নাফু, বেঙেনা, আলু গোটেইখিনি এতিয়া একেলগেই দি দিম, আৰু দি দিলোঁ। আৰু এতিয়া ভালদৰে এইখিনি মিলাই লৈছোঁ আৰু এইখিনি এতিয়া ঢাকি ঢাকি সিজাই থাকিম, যিটো পানী ওলাইছে এই পানীখিনি মানে শুকাব দিম, আৰু এতিয়া ঢাকি ঢাকি সিজাই থাকিম এইখিনি। আৰু এতিয়া এইখিনি ভালদৰে মিলাই আৰু সিজিলে আৰু অলপ 5-10 মিনিটৰ পিছত, মানে 10 মিনিটেই হ'ল, উলিয়ালোঁ আৰু এতিয়া অকণমান মিট মছলা দিলোঁ, এতিয়া অকণমান জলকীয়া গুড়ি দি দিছোঁ, আৰু এতিয়া ভালদৰে মিলাই দিম। আৰু অকণমান পানীখিনি শুকাই গ'ল আৰু লাগি ধৰা নিচিনা হৈছে, প্ৰায় সিজিলেই, আৰু ইয়াতে অকণমান পানী দি দিম এতিয়া, যিহেতু মই অলপমান গ্ৰেভি টাইপ কৰিম। আৰু এতিয়া অকণমান পানী দি দিলোঁ আৰু এইখিনি পানীখিনি এতিয়া শুকাব দিম আৰু উতল আহিব দিম, এতিয়া ঢাকন মাৰি দিম, পানীখিনি শুকাবলৈ দিম। আৰু বেছি টাইম মই নালাগিব বনাওঁতে, আৰু হ'বই এতিয়া।
আৰু এনেদৰে বনাই খাই চাব যদি কোনোবাই খোৱা নাই। আৰু প্ৰায় এতিয়া ইয়াতে ধনিয়াও অলপমান এড কৰি দিলোঁ আৰু এতিয়া এইখিনি পানীখিনি শুকাইছেই, অকণমান অকণমান গ্ৰেভি কৰিম, মানে অকণমান ৰাখি দিম। আৰু ফাইনেলি হৈ গ'ল মোৰ নাফু বনোৱা আৰু খাবলৈ বহুতেই টেষ্টি লাগে, এনেকৈ বনাই খাব। যদি ভাল পায় আপোনালোকে মোৰ দৰে মোৰ ৰেচিপিটো টেষ্ট মানে কৰি চাব পাৰে, বনাই পিনি এবাৰ খাই চাব, ভাল লাগিব খাই। হেল্ল' এভৰিওৱান, এতিয়া বাজিলে তিনিটাই আৰু আজি যিটো ছানডে আছিলে পাপা গৈছিলে বজাৰলৈ, বজাৰৰ পৰা আহিলে আৰু বস্তু চস্তু উলিয়াই মেলি আনিছোঁ। মই এইকেইটা বহি চানা আনিছিলে আৰু বগৰী আনিছিলে, মিক্সাৰ চানা একভাগ লৈ আনিছিলে আৰু এইকেইটা বহি লৈ এতিয়া খাই লওঁ। পাপাই লৈ আনিছে ন, যিয়ে ক'লে বগৰী আৰু মিক্সাৰ চানা। চ' এইকেইটা ৰ'দ দিছে আৰু এইকেইটা বহি লৈ খাই লওঁ। আৰু ভিডিঅ'টো যদি নতুন ভিউৱাৰ্ছসকলে চাই আছে এইকেইটা প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব, তেওঁ আহিবলগীয়া নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব। আৰু যে চিম্পল একেবাৰে মানে একদম বইল কৰি বনাই দিছে, আজি বাৰু নিজে বনাই খাব নোৱাৰোঁ, নবৌয়ে বনাই দিছে, মাও নাই, ওচৰতে নাম আছে, নামলৈ গৈছে আৰু নবৌ বনাই দিলে মেগি খাব, মানে নবৌ বনাই দিলে মেগি, তাকে খাইছোঁ বাৰু মেগিকে। মানে বেছি ভোক লগা নাছিলে, অলপ অলপ ভোক লাগিছে, বহুতখিনি মেগি দি দিলে সিমানখিনি খাব নোৱাৰোঁ, আধাটোৱে খাব লাগিব মেগি। আৰু আহিলে নামৰ পৰা প্ৰসাদ খালোঁ, প্ৰসাদো খালোঁ, মেগিও খালোঁ, সকলোখিনি খাই বৈ আজৰি হ'লোঁ। আৰু তামোল বহুত দিনে খোৱা নাই, তামোল এখন খাই লওঁ বুলি ভাবিছোঁ, চ' তামোল অকণমান খাই লওঁ। আৰু কাপোৰ এইফালে জেৰুৱাত দেখিছে নাই, কাপোৰ আছে সোমোৱাবলৈ, কাপোৰো সোমোৱাব লাগিব আৰু ৰ'দটো সোমাই গ'লোঁ। আৰু আজি দিনটো বাৰু অকণমান দীঘলে আহিছে, তথাপি দেৰিকৈ ৰ'দটো সোমাইছে। ভাবিছোঁ ভিডিঅ'টো এতিয়া এইকেইটা সামৰি দিওঁ, যদি নতুন ভিউৱাৰ্ছসকলে চাই আছে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি থৈ যাব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থৈ যাব, তেতিয়া মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব। নতুন এটা ভিডিঅ' সৈতে আকৌ লগ পাম, আজিলৈ বাই বাই। আৰু আজি ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব।